ছাব্বিছলৈকেতো মই ভাবোঁ যে কংগ্ৰেছৰ কাৰ্যালয়ত ৰকিবুল হুছেইন ৰেকিবুদ্দিন আহমেদ জাকিৰ হুছেইন ছিকদাৰ নুৰুল হুদা এনেকুৱা কেইজনমানক বাদ দি আৰু কংগ্ৰেছত কোনো নাথাকে সেইটো একেবাৰে ধৰি লওক কেইজনমানে থাকিব মই যিকেইজনৰ নাম কৈছোঁ দুই চাৰিজনৰ নাম পাহৰিছোঁ ৰকিবুল হুছেইন ৰেকিবুদ্দিন আহমেদ জাকিৰ হুছেইন ছিকদাৰ নুৰুল হুদা তাৰপিছত নামেই মনত নাহে এনেকুৱা কেইজনমান যি মানুহ আছে তেওঁলোকৰ বাদে আৰু কংগ্ৰেছত কোনো নাথাকে আৰু থাকিলেও কি লাভ আছে ছাব্বিছলৈকেতো মই ভাবোঁ যে কংগ্ৰেছৰ কাৰ্যালয়ত ৰকিবুল হুছেইন ৰেকিবুদ্দিন আহমেদ জাকিৰ হুছেইন চিকদাৰ নুৰুল হুদা এনেকুৱা কেইজনমানক বাদ দি আৰু কংগ্ৰেছত কোনো নাথাকে সেইটো একেবাৰে ধৰি লওক কেইজনমানে থাকিব মই যিকেইজনৰ নাম কৈছোঁ দুই চাৰিজনৰ নাম পাহৰিছোঁ ৰকিবুল হুছেইন ৰেকিবুদ্দিন আহমেদ জাকিৰ হুছেইন চিকদাৰ নুৰল হুদা তাৰপিছত নামেই মনত নাহে এনেকুৱা কেইজনমান যি মানুহ আছে তেওঁলোকৰ বাদে আৰু কংগ্ৰেছত কোনো নাথাকে আৰু থাকিলেও কি লাভ আছে ছাব্বিছলৈকেতো মই ভাবোঁ যে কংগ্ৰেছৰ কাৰ্যালয়ত ৰকিবুল হুছেইন ৰেকিবুদ্দিন আহমেদ জাকিৰ হুছেইন চিকদাৰ নুৰুল হুদা এনেকুৱা কেইজনমানক বাদ দি আৰু কংগ্ৰেছত কোনো নাথাকে সেইটো একেবাৰে ধৰি লওক কেইজনমানে থাকিব মই যিকেইজনৰ নাম কৈছোঁ দুই চাৰিজনৰ নাম পাহৰিছোঁ ৰকিবুল হুছেইন ৰেকিবুদ্দিন আহমেদ জাকিৰ হুছেইন চিকদাৰ নুৰুল হুদা তাৰপিছত নামেই মনত নাহে এনেকুৱা কেইজনমান যি মানুহ আছে তেওঁলোকৰ বাদে আৰু কংগ্ৰেছত কোনো নাথাকে আৰু থাকিলেও কি লাভ আছে ছাব্বিছলৈকেতো মই ভাবোঁ যে কংগ্ৰেছৰ কাৰ্যালয়ত ৰকিবুল হুছেইন ৰেকিব উদ্দিন আহমেদ জাকিৰ হুছেইন ছিকদাৰ নুৰুল হুদা এনেকুৱা কেইজনমানক বাদ দি আৰু কংগ্ৰেছত কোনো নাথাকে সেইটো একেবাৰে ধৰি লওক কেইজনমানে থাকিব মই যিকেইজনৰ নাম কৈছোঁ দুই চাৰিজনৰ নাম পাহৰিছোঁ ৰকিবুল হুছেইন ৰেকিব উদ্দিন আহমেদ জাকিৰ হুছেইন ছিকদাৰ নুৰুল হুদা তাৰপিছত নামেই মনত নাহে এনেকুৱা কেইজনমান যি মানুহ আছে তেওঁলোকৰ বাদে আৰু কংগ্ৰেছত কোনো নাথাকে আৰু থাকিলেও কি লাভ আছে ছাব্বিছলৈকেতো মই ভাবোঁ যে কংগ্ৰেছৰ কাৰ্যালয়ত ৰকিবুল হুছেইন ৰেকিব উদ্দিন আহমেদ জাকিৰ হুছেইন চিকদাৰ নুৰুল হুদা এনেকুৱা কেইজনমানক বাদ দি আৰু কংগ্ৰেছত কোনো নাথাকে সেইটো একেবাৰে ধৰি লওক কেইজনমানে থাকিব মই যিকেইজনৰ নাম কৈছোঁ দুই চাৰিজনৰ নাম পাহৰিছোঁ ৰকিবুল হুছেইন ৰেকিব উদ্দিন আহমেদ জাকিৰ হুছেইন চিকদাৰ নুৰুল হুদা তাৰপিছত নামেই মনত নাহে এনেকুৱা কেইজনমান যি মানুহ আছে তেওঁলোকৰ বাদে আৰু কংগ্ৰেছত কোনো নাথাকে আৰু থাকিলেও কি লাভ আছে